নাইটৰ সমূহ দৰ্শকক স্বাগতম। প্ৰতিবাদকাৰীয়ে পথ অৱৰোধ কৰিব নোৱাৰিব, বন্ধ দিব নোৱাৰিব। আন্দোলনৰ নামত এতিয়া পথ অৱৰোধ বন্ধ এইবিলাক নচলিব অসমত। দেশজুৰি বলবৎ হ'ল কা, আৰু কা বলবৎ হোৱাৰ লগে লগে একচন মুডত নামি পৰিছে অসম আৰক্ষী, আৰু সমান্তৰালভাৱে এটা সামাজিক মাধ্যমত পোষ্ট দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই পোষ্টেৰে সকিয়নি প্ৰদান কৰিছে প্ৰতিবাদকাৰীক। সমগ্র দেশজুড়ি বলবৎ হল কা বলবৎ হওয়ার পিছতে একশন মুডত নামি পড়েছে অসম আরক্ষীক এটা দেখবলে পাওয়া গেছে একশন মুডত। প্রতি প্রান্ততে আন্দোলনকারীক উদ্দেশ্যে ডিজিপি জিপি সিংয়ের একটা পোস্ট আন্দোলনকারীক সকিয়নি প্রদান করেছে আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে। বন্ধ পথ অবরোধ, রেলপথ অবরোধ সন্দর্ভত দিছে এতিয়া নির্দেশনা। এই পথ অবরোধ করব নিব, রেলপথ অবরোধ করব নিব, ন্যায়ালয়ের নির্দেশনার উদ্ধৃতি পোস্ট জিপি সিংয়ের। আর ন্যায়ালয়ের নির্দেশনার কথা উল্লেখ করেছে আরক্ষী সঞ্চালক প্রধানে। প্রতিবাদের নামত বন্ধ অবরোধের কার্যসূচী হাতত লব নিব, আর এয়া অপরাধ বলে গণ্য করা হব। পথ আর রেলপথ অবরোধক বন্ধর সমপর্যায়ের অবৈধ বলে গণ্য করা হব, আর তার শাস্তির সম্মুখীন হব লাগিব প্রতিবাদকারী। এনে দল সংগঠনের বিরুদ্ধে লওয়া হব ব্যবস্থা। দল সংগঠনেও যদি নেতৃত্ব লয় তেনে ব্যবস্থা গ্রহণ করব। এনে ঘটনার বিরুদ্ধে 24 ঘণ্টার ভিতর আরক্ষীক অবগত করার আহ্বান জানাইছে। কোনো লোকে যদি এই দৃশ্য দেখে তেনে কঠোর ব্যবস্থা লবর আরক্ষীক অবগত করবলে জানাইছে। নিজাববিয়াক গোচর রুজু করব আরক্ষীয়ে। গুহী উচ্চ ন্যায়ালয়ের রায়ের আধারত এই ঘোষণা জিপি সিংয়ের। গুহী উচ্চ ন্যায়ালয় ইতিমধ্যে বন্ধ আর পথ বন্ধ, রেলপথ অবরোধ আদি সন্দর্ভত এক রায় প্রদান করেছিল, আর গুহী উচ্চ ন্যায়ালয় এই রায়ের উদ্ধৃতি দিছে এটা আরক্ষী সঞ্চালক প্রধানগাকে। সমগ্র দেশতে কা বলবৎ হওয়ার পিছতে আজির দিনট রাজ্যের বিভিন্ন প্রান্তত 144 ধারা জারি করা হয়েছে, আর 144 ধারা জারি করা অনুসরি এটা 5 জনতক অধিক লোক যদি একত্রিত হয় সেই যিকটা স্থানত 144 ধারা জারি করা হয়েছে সেই স্থানত যদি 5 জনতক অধিক লোক একত্রিত হয় তেনহলে লগে লগে আরক্ষীয়ে কিন্তু শাস্তি বিহিব। আরক্ষী সষ্টম হয়ে পড়েছে, একশন মুডত হয়ে পড়েছে প্রতিগী আরক্ষী। কা বলবৎ হওয়ার কথা যেতেই মুক্তি করেছিল গৃহমন্ত্রী অমিত শাহে উল্লেখ করেছিল লগে লগে আরক্ষীও সষ্টম হয়ে পড়েছিল। আরক্ষীয়ে আজি বিগত কেবাদিনও ধরে প্রতিবাদকারীক রোধ করিবার বাবে আখরা করে আসছিল। বিভিন্ন প্রান্তত পানি, শিলৈ, লাঠি আদি মজুত করে রাখবলে আরক্ষী সঞ্চালক প্রধানগাকে প্রতিখন থানালৈ, প্রতিখন আরক্ষী চকীলৈ ইতিমধ্যে লিখিত নির্দেশনা প্রেরণ করেছিল। আর সমান্তরালভাবে আরক্ষী বিভাগের তরফেরপরা এক নির্দেশনা অনুসরি প্রতিগী আরক্ষীর ছুটি পর্যন্ত বাতিল করে দিয়া হয়েছিল। যখন লোকে ছুটির আবেদন করে থাকে সকলের ছুটি পর্যন্ত ক্যানসেল করে দিয়া হয়েছিল, যাতে সকল আরক্ষী এই নির্দিষ্ট দিনকাত এই বিশেষ সময়খিন যাতে প্রতিবাদকারীর বিরুদ্ধে থিয় হব পারে, আরক্ষীয়ে যাতে একশন মুডত থাকিব পারে তার বাবে আরক্ষীর ছুটি পর্যন্ত বাতিল করে দিয়া হয়েছিল। আর কালির দিনট যেটা কা বলবৎ হল, কা বলবৎ হওয়ার লগে লগে এটা অধিক সষ্টম হয়ে পড়েছে আরক্ষী। গুহীর অলিয়ে গলিয়ে আপনি দেখি পাব আরক্ষীর দল, ব্ল্যাক কমান্ডোর দল, আর সমান্তরালভাবে অন্য জেলাসমূহতো বিভিন্ন প্রান্ত যুদ্ধ স্থানত আসলে প্রতিবাদকারীয়ে পূর্বতে প্রতিবাদ সাব্যস্ত করে আহিছে, রাজহুয়া সম্পত্তি নষ্ট করে আহিছে। এনে স্থানত এটা আরক্ষীয়ে দলে বলে রওনা হয়েছে, আর আরক্ষীয়ে প্রতিটি প্রান্ততে সষ্টম হয়ে আছে যাতে কোনো কারণত রাজহুয়া সম্পত্তি ধ্বংস করব নয়। আর এইবার আরক্ষী সঞ্চালক প্রধানে এটা সামাজিক মাধ্যমত পোস্ট করেছে। সামাজিক মাধ্যমত পোস্ট করে প্রতিগী আন্দোলনকারী সকিনি প্রদান করেছে। আন্দোলন করব পারিব, প্রতিবাদ করব পারিব, কিন্তু প্রতিবাদ বা আন্দোলনের নামত রাজহুয়া সম্পত্তি নষ্ট করা তো দূরের কথা। পথ অবরোধ করব নিব, ঘাইপথ অবরোধ করলেও অপরাধ হব, রেলপথ অবরোধ করলেও অপরাধ হব, আর বন্ধর দরে কার্যসূচী হাতত লব নিব কোনো ব্যক্তি, দল, সংগঠন তথা রাজনৈতিক দলসমূহেও। ইতিমধ্যে রাজ্য মুখ্যমন্ত্রীগাকেও এই কথা উল্লেখ করেছিল যে কোনো যদি রাজনৈতিক দলে এই কার বিরুদ্ধে, কা বলবৎ হওয়ার বিরুদ্ধে যদি আন্দোলন করে প্রতিবাদ সাব্যস্ত করে যদি কোনো ধরনের বন্ধর ঘোষণা করে বা বন্ধর ঘোষণা করে তেনহলে সেই রাজনৈতিক দলটির বিরুদ্ধে নির্বাচনী আয়োগের ওসরত অভিযোগ করব সরকারের তরফের। এনে ধরনের ব্যবস্থা গ্রহণ করার কথাও উল্লেখ করেছিল রাজ্য মুখ্যমন্ত্রীগাকে। সেই বিশেষ বিরোধী রাজনৈতিক দলে যদি কার বিরোধিতা করে তেনহলে সেই রাজনৈতিক দলটির প্রতীকী পর্যন্ত কর্তন করে দিবলে নির্বাচনী আয়োগের কাজ চপার কথা উল্লেখ করেছিল। আর একই ধরনের এটা উচ্চ ন্যায়ালয়, গুহী উচ্চ ন্যায়ালয়ের এক উদ্ধৃতি দিছে আরক্ষী সঞ্চালক প্রধানগাকেও, আর উল্লেখ করেছে যে এই কা প্রতিবাদ করব বা যুক্তিরে যদি প্রতিবাদ করব বিচারে প্রতিবাদ করব পারিব, সকলের নিজের বাক স্বাধীনতা আছে, গতি প্রতিবাদ করার কোনো
প্রতিবাদ কৰাত কোনো বাধা নাই কিন্তু প্রতিবাদ বা আন্দোলন কৰিবলৈ আহি ৰাজহুৱা সম্পত্তি যদি নষ্ট কৰে তেনেহলে কিন্তু ৰোহত পৰিব চৰকাৰ ৰোহত পৰিব আৰক্ষীৰ আৰু সমান্তৰালভাৱে পথ বন্ধ ঘাইপথ বন্ধ কৰে যদি বা ৰেলপথ যদি বন্ধ কৰে তেনেহলে কিন্তু সেয়া অপৰাধ বুলি গণ্য কৰা হ'ব আৰু এই অপৰাধৰ বিৰুদ্ধে শাস্তিও প্ৰদান কৰা হ'ব সেই সকল ব্যক্তি বা সেই আন্দোলনৰ নেতৃত্ব লোৱা প্ৰতিগৰাকী লোকক আন্দোলনকাৰীক লৈ অহা হ'ব থানালৈ এনেধৰণে এতিয়া আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এটা টুইট কৰিছে এটা সামাজিক মাধ্যমত পোষ্ট কৰিছে আৰু ইয়াৰ লগে লগে ৰাজ্যৰ কেইবাখনো জিলাত কেইবাটাও প্ৰান্তত 144 ধাৰা জাৰি কৰি সতৰ্ক কৰি দিয়া হৈছে কা বলবৎ কৰাৰ পিছতে এনেধৰণে 144 ধাৰা জাৰি কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে যাতে প্ৰতিবাদকাৰীক ৰোধ কৰিবলৈ সক্ষম হয় সকলো আৰক্ষীৰ ছুটি কেঞ্চেল কৰি দিয়াৰ সমান্তৰালভাৱে এতিয়া ৰাতিপুৱাৰ পৰা গধূলিলৈকে আৰক্ষীয়ে কেৱল ব্যস্ত থাকিব প্ৰতিবাদকাৰীক ৰোধ কৰিবলৈ কোনো কাৰণত যাতে সাধাৰণ জনতাৰ সমস্যাৰ সৃষ্টি নহয় সাধাৰণ জনতাৰ দৈনন্দিন কাৰ্যসূচীৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় প্ৰতিগৰাকী ব্যক্তিয়ে যাতে পূৰ্বতে যিদৰে কাম কৰি আহিছিলে বা দৈনন্দিন তেওঁলোকৰ যিসমূহ কাম কাজ সেই কাম কাজসমূহ যাতে এতিয়াও সুচাৰুৰূপে কৰি যাব পাৰে তাৰ বাবে এতিয়া আৰক্ষী সঞ্চালক প্ৰধান তথা আৰক্ষী বিভাগ আৰু অসম চৰকাৰৰ তৰফৰ পৰা এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সেয়ে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই নিৰ্দেশনা জাৰি কৰিছে প্ৰতিগৰাকী আন্দোলনকাৰীক সকিয়নি প্ৰদান কৰিবৰ বাবে অবরোধ রেলপথ অবরোধৰ দৰে কাৰ্যসূচী যাতে হাতত নলয় তাৰ বাবে পূৰ্বতে সকিয়নি প্ৰদান কৰিছিল আৰু উল্লেখ কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যে দুবছৰ আঠ মাহ পূৰ্বেই বলবৎ হ'ল কা বলবৎ কৰা হোৱাৰ ক্ষেত্ৰত বাধা আৰোপ কৰিব লাগিছিলে তেতিয়াই যেতিয়া এই কা বিধেয়কখন সদনত উত্থাপন কৰা হৈছিল কিন্তু তেতিয়াই যেতিয়া বাধা আৰোপ কৰি বা প্ৰতিবাদ সাব্যস্ত কৰি কাৰ বিৰোধিতা কৰিব নোৱাৰিলে এতিয়া ইতিমধ্যেই সদনত বিধেয়ক উত্থাপন কৰাৰ পিছতে যিহেতু আইনলৈ ৰূপান্তৰিত হ'ল আৰু এই আইন বলবৎ হ'ল দুবছৰ আঠ মাহৰ পূৰ্বে মাত্ৰ এতিয়া কাৰ্যকৰী হ'ব গতিকে এনে ক্ষেত্ৰত আৰু প্ৰতিবাদ সাব্যস্ত কৰি ৰাজ্যৰ ৰাজহুৱা সম্পত্তি ক্ষতি কৰি কোনো লাভ নহ'ব বুলি ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল আৰু ইতিমধ্যে ৰাজ্যত যিহেতু যথেষ্ট উন্নয়ন হৈছে বিভিন্ন উন্নয়নমুখী প্ৰকল্প হাতত লৈছে ৰাজ্য চৰকাৰে যথেষ্ট উন্নয়ন কৰি গঢ়ি তুলিছে উন্নয়ন গঢ়ি তুলিবলৈ সক্ষম হৈছে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু এনে অৱস্থাত বছৰজোৰা প্ৰচেষ্টাৰ অন্তত যিমান উন্নয়ন হৈছে অসমত এই প্ৰতিবাদকাৰী বা আন্দোলনৰ বাবে যাতে কোনো ধৰণৰ ক্ষতি নহয় তাৰ বাবে পূৰ্বেই সকিয়নি প্ৰদান কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু একেদৰে এবাৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও বাৰে বাৰে সকিয়নি প্ৰদান কৰি আহিছে পূৰ্বতেও আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এক নিৰ্দেশনা যোগে প্ৰতিখন জিলাৰ আৰক্ষী থানা জিলা আৰক্ষী চকীলৈ উল্লেখ কৰি দিয়া হৈছিলে বা আৰক্ষী চকীলৈ নিৰ্দেশনা প্ৰেৰণ কৰি দিয়া হৈছিলে যাতে কোনো আৰক্ষীয়ে আৰক্ষীৰ সকলো আৰক্ষীৰ ছুটি কেঞ্চেল কৰা সন্দৰ্ভত নিৰ্দেশনা দিয়া হৈছিলে আৰু সমান্তৰালভাৱে প্ৰতিগৰাকী আৰক্ষীয়ে যে প্ৰতিবাদকাৰীক ৰোধ কৰিবলৈ সাজু থাকে আৰু প্ৰতিখন আৰক্ষী থানা আৰু আৰক্ষী চকীত পানীশিলৈ লাঠি আদি যাতে মজুত কৰি ৰাখে আৰু প্ৰতিগৰাকী আৰক্ষীয়ে যাতে প্ৰতিবাদকাৰীক ৰোধ কৰাৰ ক্ষেত্ৰত সষ্টম থাকে তাৰ বাবে আখৰা কৰিবলৈও নিৰ্দেশ দিছিল আৰু প্ৰতিখন থানাতে দেখিবলৈ পোৱা গৈছিল বিগত দিনকেইটাত থানাৰ চৌহদত আখৰা কৰিছিল প্ৰতিগৰাকী আৰক্ষীয়ে যাতে প্ৰতিবাদকাৰীক ৰোধ কৰিব পাৰে আৰু প্ৰতিখন থানাতে এতিয়া মজুত আছে
পানি খিলৈ আৰু লাঠি আৰু যাতে পৰ্যাপ্ত পৰিমাণে সকলো ব্যৱস্থা ৰাখিছে গঢ়ি তুলিছে যাতে প্ৰতিবাদকাৰীক ৰোধ কৰিব পাৰে আৰু কোনো লোকে যদি যিকেইটা স্থানত ইতিমধ্যে 144 ধাৰা জাৰি কৰা হৈছে সেইকেইটা স্থানত যদি 5জনতকৈ অধিক লোক একত্ৰিত হোৱা প্ৰশাসনৰ নজৰত নপৰে তেনেহলে সচেতন ৰাইজে যাতে আৰক্ষীক অৱগত কৰে তাৰ বাবেও আহ্বান জনাইছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে মুঠতে প্ৰশাসনৰ নিয়মীয়া পালন কৰিবই লাগিব ৰাজ্যৰ জনসাধাৰণে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে যেতু উদ্ধৃতি দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে যেতু এক ৰায় প্ৰদান কৰিছিল ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ বা ঘাইপথ অৱৰোধ আৰু ৰেলপথ অৱৰোধ আদি হল জনতাৰ আমাৰ সাধাৰণ জনসাধাৰণৰ ক্ষতি সাধন গতিকে সকলো লোকে যিহেতু নিজৰ এক কামত বা অতিকৈ প্ৰয়োজনীয় কামতহে কোনো স্থানলৈ যাত্ৰা কৰে এনে অৱস্থাত যদি তেওঁলোকৰ যাত্ৰাত বাধা আৰোপ কৰা হয় তেনেহলে বিপদত পৰিব পাৰে দ্বিতীয় ব্যক্তি গতিকে এই ক্ষেত্ৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে যি গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছিল এতিয়া সেই ৰায়ৰ উদ্ধৃতি দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰু বন্ধ দিলে বা ঘাইপথ অৱৰোধ কৰিলে ৰেলপথ অৱৰোধ কৰিলে কি সেয়া অপৰাধ বুলি গণ্য কৰা হ'ব আৰু সেই অপৰাধৰ শাস্তি ভুগিব লাগিব প্ৰতিগৰাকী প্ৰতিবাদকাৰী বা পথ অৱৰোধকাৰীয়ে আৰু প্ৰতিটো দল সংগঠনলৈ এতিয়া সকিয়নি প্ৰদান কৰিছে কা আন্দোলন বুলি কা বলবৎ হোৱাক লৈ যিসকল লোকে আন্দোলন কৰিবলৈ আগবাঢ়ি আহিব গতিকে সেইসকল লোকে এতিয়া সাজু হ'ব লাগিব আৰক্ষীৰ ৰোষত পৰি কঠোৰ শাস্তিৰ ভোগাৰ ক্ষেত্ৰতো কিয়নো এতিয়া প্ৰতিবাদকাৰীৰ বিৰুদ্ধে প্ৰতিখন ৰাজ্যতে প্ৰতিটো প্ৰান্ততে কঠোৰ হৈ পৰিছে অসম আৰক্ষী আৰু গুৱাহাটীৰ অলিয়ে গলিয়ে এতিয়া আৰক্ষীৰ দল ঘূৰি পৰিছে ব্লেক কামাণ্ডোৰ দল ঘূৰি পৰিছে কোনো স্থানতে আপুনি এতিয়া হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব নোৱাৰিব আৰক্ষীয়ে লগে লগে নাকি লগাবলৈ সাজু আছে আপুনি